নমস্কাৰ, মই আজি নতুন ৰেচিপি এটা লৈ আহিছোঁ। ফিছ কাবাব খাবলৈ বিৰাটে টেষ্টি আৰু বনাবলৈও সহজ। প্ৰথমতে মই মাছখিনি সিজাই ল'ম। মই মাছ দি দিছোঁ 5 পিচ। এতিয়া নিমখ 1/2 চামুচ দি দিছোঁ, হালধি 1/2 চামুচ, এয়া নৰসিংহ পাত এখিলা লৈ লৈছোঁ ফ্লেভাৰৰ কাৰণে। নৰসিংহৰ পাতখিনি দিছোঁ আৰু ইয়াতে মই এতিয়া দিম 1/2 চামুচ বা 1 চামুচ নেমু টেঙাৰ জুচ। এইখিনি এতিয়া সিজিবলৈ দিম। এয়া চাব পাৰিছে মাছখিনি বইল হৈ গ'ল। ইয়াৰে কাটাখিনি মই গুচাই লৈছোঁ। মাছখিনি গৰমে আছে সেইকাৰণে গৰমে গৰমে মাছৰ কাটাখিনি গুচাই লৈছোঁ। আৰু মই বুকুৰ মাছেই লৈছোঁ কাৰণ তাতে বেছি কাটা নাথাকে। এতিয়া মই ইয়াতে সিজাই লোৱা আলু দি দিছোঁ। এয়া মই কাটি লোৱা কিছুমান বস্তু লৈছোঁ, পিঁয়াজ, এয়া নৰসিংহ পাত, আদা অকণমান কাটি দিছোঁ, এয়া নহৰু কাটি দিছোঁ, অকণমান কেঁচা জলকীয়া এটা মই কাটি দিছোঁ, 1/2 চামুচ নিমখ দিছোঁ, আপোনালোকে জোখটো চাই ল'ব, 1/2 চামুচ হালধি, শুকান জলকীয়াৰ গুড়ি, এয়া জিৰা গুড়ি, এয়া ধনিয়া গুড়ি, চব 1/2 চামুচকৈ দিছোঁ মই। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। এইখিনি ভালদৰে মিক্স কৰা হৈ গ'ল। এতিয়া কেৰাহীটো গৰম হৈ গৈছে, ইয়াতে অকণমান মই ৰিফাইন তেল দি দিছোঁ। ইয়াতে এতিয়া মিক্স কৰি লোৱা মাছখিনি মই অকণমান গৰম কৰি ল'ম। এইখিনি অকণ ভাজি লৈছোঁ যাতে এক্সট্ৰা পানীখিনি ওলাই যায়। মাছৰ এক্সট্ৰা পানীখিনি থাকিলে কাবাবটো বনাবলৈ ইমান ঠিক নহ'ব, সেইকাৰণে মই এইখিনি অকণমান ভাজি লৈছোঁ। বেছি দেৰি নালাগে, 2-3 মিনিটমান ভাজি ল'লেই হ'ব। মই বাতিটোত আকৌ উলিয়াই লৈছোঁ, ৰিফাইন তেল অকণমান হাতত লগাই লৈছোঁ যাতে কাবাবখিনি কাবাবৰ শ্বেপ দিওঁতে হাতত লাগি নধৰে। এয়া মই এনেকৈ শ্বেপ দিছোঁ। এতিয়া টাৱা এখন গৰম কৰি তাতে ৰিফাইন তেল দি দিছোঁ। এতিয়া কাবাবকেইটা তাতে দি দিছোঁ, ফ্ৰাই হ'বলৈ দিম। এয়া কাবাবখিনি এটা ছাইডে ফ্ৰাই হৈ গৈছে, গ'ল্ডেন ব্ৰাউন কৰিব লাগিব। চ' মই এইখিনি দুটা ছাইড ভালদৰে ভাজি ল'লোঁ আৰু এইখিনি ৰেডি হৈ গ'ল। এয়া চাব পাৰিলে টেষ্টি কাবাব, ফিছ কাবাব ৰেডি হৈ